নমস্কাৰ, মই ঋতু মেধি। স্বাগতম জনাইছোঁ টাইম এইটলৈ আৰু এই মুহূৰ্তত জনাইছোঁ এটা ব্ৰেকিং নিউজ। শীঘ্ৰেই শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছিল এজন যুৱকে ছ'চিয়েল মিডিয়াত হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত মন্তব্য কৰি চৰ্চাত আছিল আৰু এতিয়া সেই যুৱকজন হিমাংশু গগৈক থানাত হাজিৰ হ'ব নালাগে বুলি প্ৰকাশ কৰিছে আৰক্ষী প্ৰশাসনে। হিমন্ত বিশ্ব শৰ্মাক সমালোচনা কৰি আৰক্ষীৰ ৰোষত পৰিছিল হিমাংশু গগৈ নামৰ এজন লোক। এই মুহূৰ্তত জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক এটা গুৰুত্বপূৰ্ণ খবৰ আৰু আজি ফটাশিল থানাত হাজিৰ হোৱাৰ নিৰ্দেশ দিছিল আৰক্ষীয়ে হিমাংশু গগৈ নামৰ যুৱকজনক। আৰু কিছু সময় পূৰ্বে থানালৈ আহিব নালাগে বুলি মন্তব্য প্ৰকাশ কৰিলে আৰক্ষী প্ৰশাসনে হিমাংশু গগৈ। আৰু হিমাংশু গগৈক থানালৈ যাব নালাগে বুলি ফোন কৰি ক'লে ACP প্ৰাঞ্জল বৰাই। আৰু এই সমগ্ৰ কথা ব্যক্ত কৰিলে সংবাদ মাধ্যমৰ আগত হিমাংশু গগৈয়ে। আৰু দেখিবলৈ পোৱা গৈছিল শেহতীয়াকৈ ছ'চিয়েল মিডিয়াত চৰ্চাত আছিল হিমাংশু গগৈ নামৰ এজন যুৱক। মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সমালোচনা কৰিছিল ফেচবুকত এটা ভিডিঅ' যোগে হিমাংশু গগৈয়ে। আৰু ফেচবুকত ভাইৰেল হৈ পৰিছিল হিমাংশু গগৈৰ দুটাকৈ ভিডিঅ'। আৰু তাৰ পাছতে হিমাংশু গগৈক জনোৱা হৈছিল, নিৰ্দেশ আহিছিল হিমাংশু গগৈলৈ 11 বজাত উপস্থিত হ'ব লাগে ফটাশিল থানাত। আৰু তাৰ আগতেই ACP প্ৰাঞ্জল বৰাই ফোন কৰি হিমাংশু গগৈক জনাইছে আজি উপস্থিত হ'ব নালাগে ফটাশিল থানাত, আৰু থানাত হাজিৰ হ'ব নালাগে হিমাংশু গগৈ। হিমন্ত বিশ্বক সমালোচনা কৰি আৰক্ষীৰ ৰোষত পৰিছিল হিমাংশু গগৈ আৰু ফটাশিল থানাত হাজিৰ হোৱাৰ নিৰ্দেশ দিছিল আৰক্ষীয়ে। আৰু কিছু সময় পূৰ্বে থানালৈ আহিব নালাগে বুলি কোৱা হ'ল হিমাংশু গগৈক। আৰু হিমাংশু গগৈক থানালৈ যাব নালাগে বুলি ফোন কৰি জনালে ACP প্ৰাঞ্জল বৰাই। আৰু এই সমগ্ৰ কথা সংবাদ মাধ্যমৰ আগত ব্যক্ত কৰিছে হিমাংশু গগৈয়ে। আৰু উল্লেখযোগ্য যে আৰক্ষীয়ে ব্যক্ত কৰিছে হিমাংশু গগৈক, এয়া তেওঁৰ ব্যক্তিগত মত আৰু হিমাংশু গগৈৰ বিৰুদ্ধে কোনেও এজাহাৰ দাখিল কৰা নাই থানাত, যাৰ বাবে হিমাংশু গগৈ উপস্থিত হ'ব নালাগে আৰক্ষী চকীত। এনেধৰণৰ মন্তব্য প্ৰকাশ কৰা পৰিলক্ষিত হৈছে আৰু আজি ফটাশিল থানাত হাজিৰ হোৱাৰ নিৰ্দেশ দিছিল আৰক্ষীয়ে। আৰু তাৰ পাছতে ACP প্ৰাঞ্জল বৰাই এনেধৰণৰ মন্তব্য কৰিছে হিমাংশু গগৈক। আৰু হিমাংশু গগৈয়ে সমগ্ৰ কথা জনাইছে সংবাদ মাধ্যমক।